ষোল্লশৰ 10% 1/8 ইকুৱেল কিমান? ইয়াত কি কৈছে, ষোল্লশৰ ৰটো আমি ডাইৰেক্ট কি কৰিম, ৰটো আমি ডাইৰেক্ট ইনটু কৰিম, কাৰণ আমি জানো ৰ মানে ইনটু, 10% ৰ আছে, ৰটো আমি ডাইৰেক্ট কি কৰিম, ইনটু কৰিম 1/8। এতিয়া মই কি কৈছিলোঁ আপোনালোকক, এই পাৰ্চেণ্ট চাইনটো আপুনি কাটিব পাৰিব, কাৰণ ইয়াৰ লগত পূৰণ হৈ আছে। এই পাৰ্চেণ্ট চাইনটো যদি আপুনি কাটি দিয়ে, শূন্য দুটা কাটি দিব লাগিব, সেইটো আপোনালোকৰ ট্ৰিক্স। এতিয়া কি কৰিব আপুনি, 8 দুগুণ কিমান, 16, কটাকটি কৰি দিয়ক, কি থাকিলে 2 আৰু 2 থাকি গ'ল, 2 দুগুণ কিমান, 20। শুদ্ধত্তৰ কি হ'ব, অপশ্যন নম্বৰ চি। বা ট্ৰেডিশ্যনেল মেথডে আপোনালোকে কেনেকৈ কৰিব, জাষ্ট কনচেপ্টটোৰ কাৰণে আপোনালোকক মই ক'বলৈ চেষ্টা কৰিছোঁ। ৰটো ইনটু দিলে টেন, এই পাৰ্চেণ্ট চাইনটোৱে কি ৰিপ্ৰেজেণ্ট কৰে, 1/100। আগৰ ভিডিঅ'বোৰত আমি আলোচনা কৰিছোঁ। এতিয়া আপুনি এই পাৰ্চেণ্ট চাইনটোৰ ঠাইত কি লিখিব, 1/100 ইনটু বা 8 লিখিব পাৰে। এতিয়া 0 0 কেঞ্চেল যাব, আৰু 8 দুগুণ 16, কি থাকিলে 2 দুগুণ 20, একেই কথা। বা আপুনি এনেকৈও কৰিব পাৰে, যেনেকেই নকৰক কিয় 10% আছে, 10% আপুনি ডাইৰেক্ট এনেকৈও লিখিব পাৰে, 10% 10/100, যেনেকৈ সুবিধা হয় তেনেকৈয়ে কৰিব আপোনালোকে। ইয়াত 0 0 কেঞ্চেল কৰিব পাৰে, 8 দুগুণ কিমান হ'ব, 16, কি থাকি গ'ল, 2 দুগুণ 20। মই 3টা মেথড আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ, যিটো মেথড বেছি ভাল লাগে আপোনালোকে এক্সামত এই মেথডটোৱে এপ্লাই কৰিব পাৰিব। 57 কুৱেশ্যনটো দেখা পাইছে, 1/3 + 1/5 + 1/2 = কিমান, 1/3 + 1/5 + 1/2 = কিমান। আমি কি কৰিম, লসা গু ল'ম, 3, 5, 2 লসা উ কিমান পাম, 30 পাম, কাৰণ গোটেইখিনি মৌলিক সংখ্যা, চ' ইয়াৰ কমন ফেক্টৰ আমি নাপাম, ডাইৰেক্ট পূৰণ কৰিব লাগিব, সেইটো আপোনালোকে জানেই, 3 × 5 = 15, 2 × 9 = 30, কাৰণ গোটেইখিনি মৌলিক সংখ্যাৰ কাৰণে আমি ডাইৰেক্ট পূৰণ কৰি দিলোঁ। 3 লগত কিমান পূৰণ কৰিলে 30 হ'ব, 3 × 2 = 30, 10, তাৰ ওপৰত কি আছে, পূৰণ 1, 1টোক পূৰণ কৰাৰ কি কথা আছে, ডাইৰেক্ট আপুনি কি লিখি দিব পাৰিব, 10, তাৰমানে 10 × 2, 5 × 6 = 30, 6 লগত 1 পূৰণ কৰিলেও একেই হ'ব, 2 × 15 = 30, মানে কি ওপৰৰ লগত 1টো আপুনি পূৰণ কৰিলেও কি হ'ব, একেই থাকিব, 15 × 15 থাকিব, চ' মই এইটো মচি দিছোঁ, জাষ্ট কনচেপ্টটোৰ কাৰণে আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ মই। এতিয়া প্লাছ কৰি দিয়ক, কিমান পাব আপুনি প্লাছ কৰিলে, ইফাৰ 16 + 15 = 31, এতিয়া আপুনি 31ক 30ৰে ডিভাইড কৰিলে কিমান পাব, 1 বাৰ যাব, কিমান থাকিলে 1, তাৰমানে কি ৰিজাল্ট কিমান পালে, 1, আৰু বাকী কিমান থাকিলে 1, সেইটো ওপৰত যাব। এই মিশ্ৰ ভগ্নাংকটো আমি অপ্ৰকৃত ভগ্নাংকলৈ কেনেকৈ কনভাৰ্ট কৰিম, এই মিশ্ৰ ভগ্নাংকটোক অপ্ৰকৃত ভগ্নাংকলৈ কনভাৰ্ট কৰিলে আমি কি পাওঁ চাওক, এই কি কৰিব লাগে, পূৰণ কৰিব লাগে, এইটো কথা আমি জানো, 30ৰ লগত 1 × 30 পাম, আৰু ইয়াৰ লগত কি কৰিব লাগে, প্লাছ কৰিব লাগে, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, 30ৰ লগত 1 × 30 হ'ল, 30ৰ লগত আকৌ 1 প্লাছ কৰিব লাগে, কিমান, 31। এই মিশ্ৰ ভগ্নাংকটোক অপ্ৰকৃত ভগ্নাংকলৈ কনভাৰ্ট কৰিলে আমি পাম 31/30, বা এই 31/30 যদি আমি মৃত ফ্ৰেকশ্যনলৈ কনভাৰ্ট কৰোঁ তেতিয়া 1/30 পাম, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি। 58 কুৱেশ্যন দেখা পাইছে, 96.05 কিমান আছে, 96.05 প্লাছ কি আছে, প্লাছ দেখা পাইছে আপোনালোকে, আপুনি প্লাছ দুটা কৰি ল'ব, আপোনালোকেতো কৰিব পাৰিবই, তথাপিতো আপোনালোকৰ সুবিধাৰ্থে মই কৰি দেখাবলৈ চেষ্টা কৰিছোঁ, 96.05 এই দুটা প্লাছ কৰি ল'ম, পইণ্ট আছে, তাৰমানে কি 27.550, এই পইণ্টটো আমি মিলাই লৈছোঁ, আপুনি যদি এনেকৈ লিখা হ'লে আপোনাৰ ভুল হ'লেহেঁতেন, যদি আপুনি এনেকৈ পাতিলেহেঁতেন তেতিয়া আপোনাৰ ভুল হ'লেহেঁতেন, কাৰণ ইয়াত দশমিকটো পোনে পোনে নাই থকা, চ' এনেকৈ নেপাতিব, সেইটো কথা জানেই, সকলোৰে সুবিধাৰ্থে মই কৰিবলৈ চেষ্টা কৰিছোঁ, আপুনি পইণ্ট পইণ্টটো পোনে পোনে মিলাই ল'ব, তাৰপিছতে পাতিব, আশা কৰিছোঁ বুজি পাইছে।
दशमिक तो पुने पुने बहुत इतना कि तेरह तीन एक खुलिले न तो एगार बार आम दो प्लास कर पाल एश तेईस दशमिक शून्य पाँच पाँच पाल इतना कि लगे ये दूटा पाल यू आम माइनास लगे माइनास कर दूम इतना कि आज थार्टीन पॉइंट जीरो टू नाइन आम माइनास कर पाँचर पर तो नियोग ना से एगार लगे पंद्रह नियोग कर इतना कि थे चार चार दु गए दुई शून्य शून्य इते एक एक इतना शुद्ध उत्तर हम एश दह दशमिक शून्य दुई छः अपशन नम्बर बी फिफ्टी नाइन क्वेश्चन देखा पासे फिफ्टीन इंटू इलेवेन प्लस इलेवेन अपन फिफ्टी फाइव इंटू एट क्वेश्चन मार्क आसे इक्वल वन पॉइंट सेवेन फाइव इतना आम डायरेक्ट लिखी फिफ्टीन इंटू इलेवेन प्लस इलेवेन अपन फिफ्टीन इंटू इतना किजानो सो एक्स लिखीम यार भेलू तो नजानो सो एक्स लिखिल इतना वन पॉइंट सेवेन फाइव आसे वन पॉइंट सेवेन फाइव तो आम के लिख पारिम वन सेवेन्टी फाइव अपन वन हाण्ड्रेड कारण दूटार पास दशमिक आसे कार घर दशमिक तो आसे एक दश खर घर दशमिक तो आसे सो अपनी तलब ख दिले हो गल इतना सौ पंद्रह और एगार कि हम एश पयषट्टि पा पंद्रह एगार कि वन सिक्सटी फाइव इतना वन सिक्सटी फाइव इते लिखी वन सिक्सटी फाइव प्लास इलेवेन इतना कि आज फिफ्टी फाइव इंटू एक्स इकुअल वन सेवेन्टी फाइव अपन वन हाण्ड्रेड इतना एक दूटा प्लास कर वन सिक्सटी फाइव प्लास इलेवेन प्लास कर डायरेक्ट आम लिख पारिम कि पाम आम कि पाम वन सेवेन्टी सिक्स मैं डायरेक्ट प्लास कर लोन पाल वन सेवेन्टी सिक्स पाल इतना एट कथा जानूँ ये ऊपर तल तो इंटू हम और इगत इंटू हम तमें एक्सर कि इंटू हम एक्सर कि इंटू हम फिफ्टी फाइव और वन सेवेन्टी फाइव इंटू हम सो आम एक्स इकुअल आम लिख एक्स इकुअल यार इंटू हुआ एक्सर फिफ्टी फाइव इंटू हुआ और वन सेवेन्टी फाइव इंटू हुआ सो तलत गुस जा फिफ्टी फाइव इंटू वन सेवेन्टी फाइव ऊपर कि थी वन सेवेन्टी सिक्स इंटू वन हाण्ड्रेड इतना अपनी कटाकटी कर पड़े अपनी इतना वन सेवेन्टी फाइव और हाण्ड्रेड कटाकटी कर पड़े के कटाकटी कर पड़े सब सत पचिश कि एश पयत्तर और चार पचिश एश छ पचिश तो मैं भर राखिल सत पचिश कि एश पयसत्तर इतना कि थे तार मानी कि पचिश पचिशर चार पूरण कर एश मानी कि चार पचिश एश आशा करके बुझी पासे एम फिफ्टी फाइव और वन सेवेन्टी सिक्स तो आम कटाकटि पारिम के कटाकटी कर आम जानू एगार षोल एश छसत्तर सो एगार पाँच एगार पचपन इतना कि थे भर एगार एगार षोल पूरण कर वन सेवेन्टी सिक्स तार मानी कि एगार षोल एश छसत्तर यार इकुल आम कि लिख पारिम ऊपर थकिले सिक्सटीन इंटू फोर तार मानी कि डायरेक्ट पूरण कर दी पे अपनी डायरेक्ट पूरण कर दी पे चार षोल कि हम सिक्सटी फोर मानी चौष्टि सत पाँच गुण पैंतीस इतना अपनी सिक्सटी फोरक किरे हरण कर लगे थार्टी फाइव कि बार जा दोबार ना जाए दोबार गए सत्तर तो बेसि हम एक बार जा थार्टी फाइव इतना एट कथा मन करो अपशन बोर चाकस इतना रिजाल्ट वन प्रथम वन पाँच वन कर्बा आसने ना सो आम गम पाई कलो अपशन नम्बर डी ऊपर एट न सीट शुद्ध उत्तर हम तथा तो अपना कन्सेप्ट मैं ये कब विचार एग्जाम कि इन कोई थकार प्रयोजन ना ये स्टेप अपने राखी दी पे और अपशन सिलेक्ट पे चार पाँच नियोग नारी एकधार लग चौध चौध पाँच गोले न इतना कि थे पाँच पाँच तीन गोले दुई इतना उन्त थार्टी फाइव हरण कर ना दशमिक दी लगे कि बार जा आठ बार मान जा पैंतीस आठ पूरण गले कि हम आठ गुण चौबीस दुश चल्लिस इफाले आठ पाँच गुण चल्लिस इन दुश आशी पॉइंट शून्य एनेक गई थोड़ा अपना तीन बार गई थको सो यू कर्बा देखा पासे मैं वन पॉइंट एट थ्री देखा पा ना कटो तार मानी कि अपशन नम्बर डिटे शुद्ध उत्तर हम इन कोई थकार प्रयोजन ना अपनी वानते स्टेप तो राखी दी पे जास्ट अपना कन्सेप्ट मैं कर देखा चेस्ा करूँ नेक्स्ट प्रश्न आहिसो
16 নম্বৰ কোৱেশ্চন দেখা পাইছে 11ৰ 1%ৰ 0.11 ইকুৱেল কিমান ইয়াত কি কৈছে ৰ আছে ৰ আমি ডাইৰেক্ট ইনটু লিখিম 1% ইয়াৰ আছে আমি কেইবাটাও মেথডত কৰিব পাৰিম চব আমি কেনেকৈ কৰিম এইটো 11 to 1% আমি কেনেকৈ লিখিব পাৰিম 1/100 লিখিব পাৰিম বা ইয়াও আমি কেনেকৈ লিখিব পাৰিম 1/10 কাৰ ঘৰত আছে ঘৰ ঘৰত আছে এনেকৈও লিখি ল'ব পাৰিব আপুনি এতিয়া এইটো 11টো কাৰ লগত পূৰণ হৈ আছে 1 আৰু 11ৰ লগত পূৰণ হৈ আছে তাৰমানে 11 কিমান হ'ব 11 121 এতিয়া কি 100 পূৰণ কৰিলে কিমান হ'ব 4 0 হ'ব তাৰমানে 10,000 1×0 দি দিয়ক ইয়াৰ ইকুৱেল কি হ'ব এতিয়া হৰত কি আছে 1ৰ পাছত 0,0 আছে চ' ওপৰটো ডাইৰেক্ট লিখি দিয়ক 1, 2, 3, 4 কেইটা সংখ্যাৰ পাছত দশমিকটো বহাব লাগিব 4টাৰ পাছত 1, 2, 3, 4 যিহেতু 1ৰ পাছত 4 0 আছে বা এইটো আপুনি কেনেকৈ কৰিব পাৰে ডাইৰেক্ট 11 আৰু 1টো পূৰণ কৰিলে কিমান হ'ব 11 × 1 = 11 হ'ব আৰু পাৰ্চেণ্ট চাইনটো আপুনি উঠাই দিছে তেতিয়া কি কৰিব 0,0টো আপুনি কটা নাই 0,0 নাছিলে তাৰমানে তেতিয়া 0,0 যদি নেকাটে মই কি কৈছিলোঁ আপোনালোকক দুটা সংখ্যাৰ পাছত দশমিকটো বহাব লাগে যিহেতু 1% আৰু আপুনি 11 পূৰণ কৰিছে চ' কি 11 × 1 = 11 পালে আপুনি আৰু পাৰ্চেণ্টেজটোৰ কাৰণে এই চাইনটোৰ কাৰণে দুটা সংখ্যাৰ পাছত দশমিকটো দিলে এতিয়া কি 11 আৰু 11 পূৰণ কৰিলে কিমান পাম দশমিক আছে কি কথা আছে দশমিকটো আমি পাছত বহাই দিম 11 পূৰণ কৰিলে কিমান পাম 121 পাম এতিয়া কি দুটা সংখ্যাৰ পাছত দশমিকটো আছিলে আৰু ইয়াতো দুটা সংখ্যাৰ পাছত দশমিকটো আছিলে টোটেল কিমান 4টা সংখ্যাৰ পাছত আপুনি দশমিকটো দিব লাগিব হিচাপ কৰক 1, 2, 3, 4 4টাৰ পাছত দশমিক দি দিয়ক আপোনাৰ যেনেকৈ ভাল লাগে তেনেকেই কৰিব এই মেথডটো আপুনি এপ্লাই কৰিব পাৰে এই মেথডটো আপুনি এপ্লাই কৰিব পাৰে যেনেকৈ সুবিধা হয় একজামত তেনেকৈ কৰিব দুটা মেথডেই খুব ভাল মেথড আপোনালোকৰ ইচ্ছা কোনটো ভাল লাগে কৰিব 61 কোৱেশ্যন দেখা পাইছে ইয়াত কি আছে 0.8 × 111/0.01 ইয়াৰ ইকুৱেল কিমান এতিয়া চাওক এই পইণ্ট আৰু এই পইণ্ট আপুনি কেনচেল কৰিব পাৰিব এটা কথা আপোনালোকে লক্ষ্য কৰক 0.8 ইয়াতো 0 থকা নথকা একেই কথা তাৰমানে এটা কথা আপোনালোকক ক্লিয়াৰ কৰিব বিচাৰিছোঁ 0.5 যিটো হাফ ইকুৱেল আপুনি 0.50 লিখিব পাৰে বা কি লিখিব পাৰে 0.5 লিখিব ইয়াত শূন্যটো আছেই আশা কৰিছোঁ আপোনালোকে বুজি পাইছে ইয়াত শূন্যটো থাকেই চ' দুটা সংখ্যাৰ পাছত দশমিকটো আছে ইয়াতো কি দুটা সংখ্যাৰ পাছত দশমিক আছে চ' আপুনি দশমিকটো কেনচেল কৰি দিব পাৰে এতিয়া কিমান পাব আপুনি ইনটু কৰি দিয়ক কিমান পাব 8ৰ লগত 11 ইনটু কৰিলে কি পাব 888 পাব 888 ইয়াত শূন্যটো আছিলে শূন্যটো দি দিয়ক সেইটো পাব আপোনাৰ এনচাৰ 8,880 চ' অপশ্যন নম্বৰ কি হ'ব অপশ্যন নম্বৰ বি 62 কোৱেশ্যনো দেখা পাইছে ইয়াত কি আছে 1/42 ডিভাইডেড বাই 1/7 ডিভাইড বাই 1/3 ডিভাইড বাই 1/2 আমি কি কৰিম এতিয়া ইয়াত ডিভাইডেড বাই 1/7 আছে আমি জানো এই হৰণ চিনটোক যদি পূৰণ কৰোঁ হৰণৰ ঠাইত যদি আমি পূৰণ লিখোঁ তেতিয়া কি কৰিব লাগে এৰিটো হৰত থকাটো লগত লিখিব লাগে আৰু লগত থকাটো হৰত লিখিব লাগে ওলটাই দিব লাগে এতিয়া নেক্সটটো আমি ডাইৰেক্ট ইনটু কৰিছোঁ 3টো তলত আছিলে ওপৰত লিখিলোঁ সেইটো আমি কি কৰিলোঁ হৰত থকাটো লগত লিখিলোঁ লগত থকাটো হৰত লিখিলোঁ এতিয়া আমি কটাকটি কৰিব পাৰিম 7×6 কিমান 7×6 = 42 ইয়াত 3×2 কিমান 6 ইয়াত 2×2 কেনচেল গ'ল কিমান থাকিলে ওপৰটো 1 থাকিলে তলতো 1 থাকিলে 1×1 ডিভাইড কৰিলে কিমান হ'ব 1 ইয়াৰ শুদ্ধটো কি হ'ব 1 অপশ্যন নম্বৰ এ আশা কৰিছোঁ আপোনালোকে বুজি পাইছে 63 প্ৰশ্নটো দেখা পাইছে ইয়াত কি আছে 2+3(-3-5) আমি এটা কথা জানো ভি বদমাছ মানে কি ভিটোৱে কি ৰিপ্ৰেজেণ্ট কৰে ভিন কোলাম
আৰু বি টোৱে কি ব্ৰেকেট অ টোৱে অফ মানে কি অসমীয়াত ৰ ডি টোৱে ডিভাইড মানে হৰণ এম টোৱে মাল্টিপ্লিকেশ্যন পূৰণ এ টোৱে এডিশ্যন এডিশ্যন মানে প্লাছ এইটো এছ টোৱে কি বুজায় ছাবট্ৰেকশ্যন মানে মাইনাছ তাৰমানে কি এনেকুৱা কেছবোৰত আপুনি কি কৰিব প্ৰথমে ভিন কুলামটো চাব এই বাৰটো ভিন কুলাম মানে হৈছে বাৰটোৰ কথা কৈছে এই বাৰটো চাব মই যদি এই বাৰটো দাঙি উলিয়াই আনো বাহিৰলৈ কি হ'ব তেতিয়া থ্ৰী মাইনাছ ফাইভ নহ'বনে বাৰু এতিয়া এই পাৰ্টটোকে মই ছল্ভ কৰিবলৈ চেষ্টা কৰিছোঁ এতিয়া চাওক থ্ৰীৰ আগত কি আছে প্লাছ আৰু ইয়াত আছে মাইনাছ প্লাছে মাইনাছে মাইনাছ পাঁচৰ পৰা তিনি গ'লে কিমান হ'ব দুই আৰু কোনটো ডাঙৰ পাঁচটো ডাঙৰ ছ' পাঁচৰ আগত কি চিন আছে মাইনাছ চিন আছে ছ' মাইনাছ কি হ'ব মাইনাছ টু আমি এটা কথা গম পাই গ'লোঁ থ্ৰী মাইনাছ ফাইভ সেইটো ছল্ভ কৰি আমি কিমান পালোঁ মাইনাছ টু পালোঁ তাৰমানে ইয়াৰ ঠাইত আমি কি লিখিব পাৰিম মাইনাছ টু লিখিব পাৰিম আপোনালোকৰ কনচেপ্টটোৰ কাৰণে মই অলপ ক'বলৈ চেষ্টা কৰিলোঁ এতিয়া আপুনি কি কেনেকৈ কৰিব বাৰক টুৰে ডিভাইড কৰিলে কিমান হ'ব ছয় সেইটো জানে আপোনালোকে ব্ৰেকেটৰ কামটো কৰি ল'ম আমি কাৰণ ইয়াত যিহেতু ভিন কুলামৰ পাছত ব্ৰেকেট ইয়াতে দেখা পাইছে আপোনালোকে স্কুৱাৰ ব্ৰেকেট কাৰ্লি ব্ৰেকেট এইটো চিম্পুল ব্ৰেকেট এতিয়া আমি কি লিখিব পাৰিম থ্ৰী মাইনাছ ফাইভ ইয়াততো মই উলিয়াই দিছিলোঁ আপোনালোক কিমান পাম আমি মাইনাছ টু তাৰমানে ইয়াত ফাইভৰ পৰা থ্ৰী মাইনাছ কৰিলে টু ছ' এইটো আমি কি লিখিব পাৰিম মাইনাছ টু লিখিব পাৰিম এইটো চাব নাইন ব্ৰেকেটৰ কামখিনি কৰি লওক মাইনাছে মাইনাছে কি হ'ব প্লাছ হ'ব প্লাছ টু এতিয়া আপুনি ব্ৰেকেটৰ কামখিনি কৰি ল'ব লাগিব কিমান হ'ব নাইন এতিয়া নাইনৰ পৰা নাইন গ'লে কিমান জিৰ' চ' ইয়াৰ শুদ্ধটোৰ কি হ'ব জিৰ' ছিক্সটি ফ'ৰ কুৱেশ্যনো দেখা পাইছে ওৱান বাই ফাইভ মাইনাছ ওৱান বাই ফাইভৰ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট ইকুৱেল কিমান এতিয়া আমি ৰটো কি লিখিম ওৱান বাই ফাইভ মাইনাছ ওৱান বাই ফাইভ ৰটো আমি ডাইৰেক্ট পূৰণ লিখিম তাৰপিছত কি আছে টুৱেণ্টি ফাইভ পাৰ্চেণ্ট ইয়াত এটা কথা মন কৰক ইয়াত কি আছে ওৱান বাই ফাইভ ইনটু টুৱেণ্টি ফাইভ পাৰ্চেণ্ট ইয়াত মাইনাছ আছে বা আপুনি ইয়াক এনেকৈও লিখিব পাৰে টুৱেণ্টি ফাইভ এই চাইনটোৱে কি ৰিপ্ৰেজেণ্ট কৰে মই আপোনালোকক কৈ আহিছোঁ ওৱান আপন ওৱান হাণ্ড্ৰেড ছ' এই চাইনটোৰ ঠাইত আমি কি লিখিব পাৰিম ওৱান আপন ওৱান হাণ্ড্ৰেড লিখিব পাৰিম এতিয়া আপুনি কটাকটি কৰিব পাৰিব পাঁচ পাঁচখন কিমান পঁচিছ পাঁচ বিছখন কিমান এশ কি থাকিলে এতিয়া ওৱান বাই ফাইভ মাইনাছ এতিয়া এই পূৰণবিলাক কি আছে এক একটো পূৰণ হ'ব এক গুণ এক তলত কি থাকিলে টুৱেণ্টি থাকিলে এতিয়া আপুনি এইটো কেলকুলেট কৰিব লাগিব ওৱান বাই ফাইভ মাইনাছ ওৱান বাই টুৱেণ্টি ইয়াৰ লসাগু পাঁচ আৰু বিছৰ লসাগু কিমান পাব আপুনি পাঁচ আৰু বিছৰ লসাগু হ'ব বিছ পাঁচ চাৰিগুণ কিমান হ'ব মানে কি পাঁচ চাৰিগুণ বিছ পূৰণ ওপৰতো একটো পূৰণ কৰি দিব লাগিব তাৰমানে চাৰিৰ লগত এক পূৰণ কৰিলেও কিমান পাব আপুনি চাৰিয়ে পাব চ' মই চাৰিয়ে লিখি দিছোঁ বিছ একগুণ বিছ এক একগুণ এক বিছ বিছ মিলি থাকিলে ডাইৰেক্ট ওপৰটো লিখিলেই হৈ গ'ল তাৰমানে কি বিছ একগুণ বিছ পূৰণ ওপৰটো এক একেই হ'ব মই ডাইৰেক্ট লিখিছোঁ বা তলৰটো যদি একেই মিলি থাকে তেতিয়া ওপৰটো আপুনি ডাইৰেক্ট লিখিব পাৰে ইয়াৰ ইকুৱেল কিমান পাম এতিয়া থ্ৰী আপন টুৱেণ্টি হয় শুদ্ধটো ৰ'ব থ্ৰী ডিভাইড বাই টুৱেণ্টি ছিক্সটি ফাইভ কুৱেশ্যনটো দেখা পাইছে যদি এক্স আটাইতকৈ ক্ষুদ্ৰতম পূৰ্ণ সংখ্যা কি কৈছে এক্সটো কি হৈছে আটাইতকৈ ক্ষুদ্ৰতম পূৰ্ণ সংখ্যা মানে কি আমি পূৰ্ণ সংখ্যাবোৰ জানো হোল নাম্বাৰবিলাক কি আছিলে জিৰ' ওৱান টু থ্ৰী ডট আটাইতকৈ ক্ষুদ্ৰতম পূৰ্ণ সংখ্যাটো কি জিৰ' তাৰমানে এক্স ইকুৱেল জিৰ' গম পাই গ'লোঁ আৰু কি হৈছে আৰু ৱাই এটা ঋণাত্মক অখণ্ড সংখ্যা অখণ্ড সংখ্যাবিলাক কি আছিলে ইণ্টিজাৰ নাম্বাৰবিলাক কি আছিলে জিৰ' প্লাছ মাইনাছ ওৱান প্লাছ মাইনাছ টু প্লাছ মাইনাছ থ্ৰী ডট প্লাছ মাইনাছ ওৱান মানে কি ইয়াৰ ইকুৱেল কি মাইনাছ এটাও আছে আৰু কি প্লাছ ওৱান এটাও আছে ইয়াকে আমি ডাইৰেক্ট প্লাছ মাইনাছ ওৱান বুলি লিখোঁ প্লাছত আৰু মাইনাছত থকাবোৰ ইণ্টিজাৰ নাম্বাৰ অখণ্ড সংখ্যা যিকোনো এটা অখণ্ড সংখ্যা লওক আপুনি ৱাই ইকুৱেল আপুনি যিকোনো অখণ্ড সংখ্যা
প্লাস থাকাও লোক পড়ে মাইনাস থাকাও লোক পড়ে কোনো কথা নাই, বা আমি মাইনাস থাকা দুই এটাই লো, এই অখণ্ড সংখ্যা এটা লো। ইয়াত কি কৈছে তেন্তে, ইয়াত কি কৈছে রোল ওভার এক্স ওয়াই হব কৈছে, তার মানে কি আপনি ইয়াত জিরো বহাই দিয়ক বা ইয়াত মাইনাস টু যে ইনটু হয়ে আছে কি হব, এটা জিরোই হব, রোল ওভার জিরো ইকুয়াল কি জিরো, সো ইয়ার শুদ্ধ উত্তর কি হব শূন্য, অপশন নম্বর এ। বা আপনি বেলেগও বহাব পারে, যেহেতু এক্সর মানটো জিরো হবই, কারণ আমি ক্ষুদ্রতম পূর্ণ সংখ্যা বলে কৈছে এক্স টু ক্ষুদ্রতম পূর্ণ সংখ্যা শূন্য, আর আপনি যিকোনো একটা ইন্টিজার নাম্বার পূরণ শূন্যর লগত পূরণ যদি করে আপনি কি পাব শূন্য পাব, কারণ রোল ওভার শূন্য ইকুয়াল শূন্য। 66 কোয়েশনটোলৈ আহিছো এতিয়া আমি, কোনটো সংখ্যার গুণাত্মক একক সংখ্যাটো নিজেই কৈছে, আমি আগৰ ভিডিওত আলোচনা কৰিছোঁ গুণাত্মক একক সংখ্যাটো নিজেই, ইয়াত অপশনটো দেখা পাইছে আপোনালোকে, ইয়াৰ শুদ্ধটো কি হব, ডি হব ওৱান, যিকোনো সংখ্যাৰ লগত আপুনি ওৱান ইনটু কৰিলে কি হব নিজে হয়, সাপোজ ওৱানৰ লগত আপুনি পাঁচ ইনটু কৰিলে পাঁচেই হব, বা ওৱানৰ লগত আপুনি দহ ইনটু নকৰক কিয় দহেই হব, তাৰমানে যিকোনো সংখ্যাৰ গুণাত্মক এককটো কি হব গুণাত্মক একক সংখ্যাটো নিজেই, তাৰমানে কি ওৱান, ইয়াৰ শুদ্ধটো কি হব অপশ্যন নম্বৰ ডি। তলৰ কোনটো সংখ্যা মৌলিক অথবা যৌগিক নহয়, ইয়াৰ শুদ্ধটো কি হব ওৱান হব, কাৰণ একটো মৌলিক সংখ্যাও নহয় আৰু যৌগিক সংখ্যাও নহয়। অন্তিমটো প্ৰশ্নটোলৈ আহিছোঁ, দুটা অংক বিশিষ্ট সংখ্যাটো এনেদৰে লিখিব পাৰি, অপশ্যন এত আছে দুই পূৰণ দশকৰ স্থানৰ অংক যোগ একক স্থানৰ অংক, এইটো হ'ব নোৱাৰে, বিটো কি আছে দহ পূৰণ দশকৰ স্থানৰ অংক যোগ এককৰ স্থানৰ অংক, বি নম্বৰটো শুদ্ধ। এ নম্বৰটো কেনেকৈ শুদ্ধ নহয় মই আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ, ইয়াত কৈছে প্ৰশ্নত কি কৈছে দুটা অংক বিশিষ্ট বুলি কৈছে, দুটা অংক বিশিষ্ট মই যিকোনো এটা দুটা অংক লৈছোঁ, 23 লৈছোঁ, সেইটো দুটা অংক আছে, প্ৰথম এককৰ ঘৰত কি আছে তিনি আছে, দশকৰ ঘৰত কি আছে দুই আছে, প্ৰথম অপশ্যনত থকা মতে ইয়াত দশকৰ স্থানৰ অংকটো কিমান আছে 23ৰ দশকৰ স্থানত কি আছে দুই, দুই ল'লোঁ, আৰু যোগ কি কৈছে একক স্থানৰ অংক কি আছে একক স্থানত তিনি, এতিয়া এইখিনি কেলকুলেট কৰি আমি 23 পামগৈ জানো, আমি 23 নাপাওঁগৈ, সাপোজ চাওক 4+3=7, সেইটোতো 7 নাছিলে। দুই নম্বৰটো চাওক, দুই নম্বৰ অপশ্যনটো চাওক কি কৈছিলে দহ পূৰণ দশকৰ স্থানৰ অংক, দশকৰ স্থানৰ অংক কিমান দুই, আৰু যোগ কি কৈছে এককৰ স্থানৰ অংক, ইয়াত কিমান আছে এককৰ ঘৰত তিনি আছে, আপুনি এইটো কেলকুলেট কৰিলে 23 পাব, চাওক দুই দুগুণ কিমান 20+3=23, আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, চ' ইয়াৰ শুদ্ধটোৰ কি হ'ব অপশ্যন নম্বৰ বি। বাকীও চেক কৰি থকাৰ প্ৰয়োজন নাই, আপোনালোকে ইচ্ছা কৰিলে চেক কৰিব পাৰে, কিন্তু এক্সামত চেক কৰাৰ প্ৰয়োজন নাই। আমি নেক্সট ভিডিঅ'ত চন্দ্ৰপ্ৰকাশনৰে এম চি কিউবোৰ আলোচনা কৰিবলৈ চেষ্টা কৰিম, নাম্বাৰৰ যিমানখিনি এম চি কিউ আছিলে আমি আজি শেষ কৰিলোঁ, এতিয়া আমি জিঅ'মেট্ৰি বা এইখিনি এভাৰেজ সেইবোৰৰ প্ৰশ্ন নেক্সট ভিডিঅ'ৰ পৰা আমি আলোচনা কৰিম, আৰু আপোনালোকৰ বাবে চন্দ্ৰপ্ৰকাশনৰ যিমানখিনি গণিতৰ এম চি কিউ আছে এই এম চি কিউবোৰৰ সমাধানৰ এটা PDF ফাইল বনাবলৈ মই চেষ্টা কৰি আছোঁ।